আহিব, নাহাই নহয় আহিব আকৌ। নাহাই নহয় আহিব আকৌ। মানা সংরক্ষণের উপর গুরুত্ব দিও, মানা আমার গৌরব, মানা আমার গৌরব, সেফ টাইগার সেফ মানাস, সেফ টাইগার সেফ মানাস, সেফ টাইগার সেফ মানাস, সেফ টাইগার সেফ মানাস, আমার একটু জিনিস যেটা মানাসে করছি না পাঁচ, যেটা মানাসে করছি না কারণে আজি ডাকঘৰ উঠি যাতে মানুহ সজাগতা আহে এইবিলাকক লৈ কিনে আজি এই সভা এইটো পতা হয় চেলিব্ৰেশ্যনটো। আৰু আমাৰ মানাহৰ হাতী গৰু বাঘৰ সংখ্যাটো দিনক দিনে বৃদ্ধি পাইছে আৰু এই বিষয়ে সবেই জ্ঞাত, কাৰণ 2010ত আমি মাত্ৰ 10টা বাঘে পাইছিলোঁ, 2020ত আমি 30টা পাইছোঁ, কাৰণ 10 বছৰত আমাৰ ডাবল ট্ৰিপল মানে বৃদ্ধি হৈছিলে। তাৰপিছত 21ত গৈ কিনে আৰু 18টা বাঢ়িছিলে আৰু লাষ্ট যোনটো আমাৰ 22ৰ যোনটো কাউণ্টিং শেষ হৈছে কিন্তু অফিচিয়েলি এতিয়াও ডিক্লেয়াৰ হোৱা নাই। আৰু আমি এটা আশা কৰিছোঁ এইবাৰো নিশ্চয় বাঢ়িব, কাৰণ যিহেতু পৰিৱেশ আগতকৈ বহুতখিনি উন্নত হৈছে আৰু মানে প্লাষ্টিক বন্ধ, প্লাষ্টিক বর্জন করক, মানাস প্লাষ্টিক বর্জন করক, হয় আমি আমাৰ যি কৰ বৃদ্ধি সিদ্ধান্ত জাননী এখন প্ৰেৰণ কৰিছিল তাৰ প্ৰতিবাদত আমি আজি প্ৰায় এমাহ ধৰি আমি প্ৰতিবাদ কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ, কিন্তু যোৱা দুদিন ধৰি আমি যি এটা ইতিবাচক এটা ইংগিত এটা পাইছোঁ যাৰ বাবে আমি আমাৰ আজিৰ এই প্ৰতিবাদী কাৰ্যসূচীটো আমি শান্তিসম্মতাৰে ৰূপায়িত কৰি আজিৰ এই বাক্য মানে বিশ্ব বাক্য দিৱস হিচাপে আমি উদযাপন কৰিছোঁ। আৰু আজি বিশ্ব বাক্য দিৱস হিচাপে আমাৰ বনবিষয়া মহোদয়ে আজিৰ শান্তিসম্মতলটো উদ্বোধন কৰে আৰু লগতে আমাৰ বৃক্ষৰোপণ কাৰ্যসূচী আছিলে, ইয়াতে আমাৰ দাঁতিকা মানাহৰ লগত দাঁতিকাষৰীয়া যিসমূহ ৰাইজ জড়িত হৈ আছে তেওঁলোকে আজিৰ শান্তিসম্মতলত অংশগ্ৰহণ কৰাৰ লগতে তেওঁলোকে মানাহত মানে উন্নতি কৰাৰ বাবে আমি গোটেইজাকে সংকল্পবদ্ধ হৈছোঁ। আজি আজিৰ কাৰ্যসূচীটো 14টা সংগঠনৰ সন্মিলিত যিটো গ্ৰেটাৰ মানাস কনজাৰ্ভেশ্যন এণ্ড টুৰিজিম ডেভেলপমেণ্ট ছচাইটি তাৰ পৰা মানে আজিৰ কাৰ্যসূচীটো লোৱা হৈছিলে আৰু ইয়াত বিভিন্ন ধৰণৰ দল সংগঠন মানাহৰ লগত জড়িত হৈ থকা আমাৰ স্বেচ্ছাসেৱী সংগঠনৰ লগতে লজ এছ'চিয়েশ্যন, জিপচি এছ'চিয়েশ্যন, জীপ ড্ৰাইভাৰ এছ'চিয়েশ্যন আৰু গাইড এছ'চিয়েশ্যনৰ সকলো বিষয়ববী আৰু সদস্যসমূহ আজিৰ এই কাৰ্যসূচীটো অংশগ্ৰহণ কৰিছে। আজি বেঘ্ৰ দিৱস আমি পালন কৰিলোঁ গ্ৰেটাৰ মানাস কনজাৰ্ভেশ্যন এণ্ড টুৰিজিম ডেভেলপমেণ্ট ছচাইটিৰ পৰা। আচলতে বেঘ্ৰ দিৱস হিচাপে ৰাতিৰ ভিতৰত সিদ্ধান্ত কৰা হ'ল। আমাৰ যিটো গণতান্ত্ৰিক আন্দোলনত যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি আমাৰ প্ৰতিবেদন চাই যি সিদ্ধান্ত গ্ৰহণ কৰিলে আমাক সঁহাৰি জনালে, তেখেতক ধন্যবাদ দিলোঁ। আৰু তাৰ পৰিৱৰ্তে আজি হ'ল আজি গণতান্ত্ৰিক আন্দোলনৰ প্ৰতিবাদী কাৰ্যসূচীৰ পৰিৱৰ্তে মানে আমি বেঘ্ৰ দিৱস পালন কৰিলোঁ। আৰু আমি একচুৱেলি প্ৰতি বছৰে পালন কৰোঁ, আন্দোলনৰ কাৰণে আমি আগতীয়াকৈ সিদ্ধান্ত লোৱা নাছিলোঁ। আৰু যোৱাকালি মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো হস্তক্ষেপ কৰিলে বি টি চি
সরকারে যেটা নির্দেশনা আছে তার উপর আর আমার যে দাবি দাবি আসলে হেরিটু যে ডাইরেক্টর স্যারক ট্রান্সফার করা আর যখন উদ্ধ করা এই আনঅফিসিয়াল একটু নির্দেশ দিয়েছে আর এই কার্যকরী হব বলে আমি আশাবাদী সেইখানে আমি আন্দোলন কার্যসূচী বা স্থগিত রাখিল আর আজি এই মিডিয়ার জড়িয়ে মানে একটা কথা কব বিচার আমি ইয়াতে মোর এক্সপিরিয়েন্সের পর মানে 16 বছর ধরে কাম করে আছো কোনো দিনে কোনো অসমৰ কেবিনেট মিনিষ্টাৰে ইয়াতে মানাস আনুষ্ঠানিকভাৱে ওপেনিং নকৰে আৰু আজি মই এই মিডিয়াৰ জৰিয়তে মই মুখ্যমন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাম যে অহা যি 1 তাৰিখ অক্টোবৰত মানাস ওপেনিং কৰিব মাননীয় মুখ্যমন্ত্ৰী দ্বাৰাই যে আমাৰ মানাস পৰ্যটকৰ কাৰণে মুকলি হয় তাৰ বাবে মই অনুৰোধ জনাইছোঁ মুখ্যমন্ত্ৰী।